নমস্কাৰ আপোনালোকে চাই আছে ই নিউজ এনি ষ্টুডিঅ'ত মই দীপানিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এটা বিশেষ খবৰ শত্ৰু ৰাষ্ট্ৰ চীন আৰু ভাৰত আজি এক বৈঠকত মিলিত হ'ব এইবাৰ সন্মিলনৰ বিষয়বস্তু কিন্তু দ্বিপাক্ষিক নহয় এইবাৰ কৰোনাৰ সন্দৰ্ভত এক বৈঠকত মিলিত হ'ব ভাৰত আৰু চীন আমি জনাই আছো ই নিউজ এনি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটি আজি মুখামুখি হ'ব মোদী আৰু জিনপিং ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ অধ্যক্ষতাত আজি ব্রিক্স সন্মিলন অনুষ্ঠিত হ'ব পুনৰবাৰ জনাইছো আজি এক বৈঠকত মিলিত হ'ব এক সন্মিলন হ'ব ভাৰত আৰু চীনৰ মাজত দ্য টাইমছ অফ ইণ্ডিয়াৰ খবৰ অনুসৰি সহযোগিতা স্থাপন আৰু গোলকীয় বিষয়ৰ ওপৰত আলোচনা হ'ব বুলি জানিব পৰা গৈছে আৰু মাহটোৰ ভিতৰতে এয়া দ্বিতীয় সাক্ষাৎ হ'ব পাৰে ভাৰত আৰু চীনৰ অব্যাহত আছে ভাৰত আৰু চীনৰ সীমা বিবাদ তাৰ মাজতে কিন্তু দ্বিতীয়টো সাক্ষাৎ ভাৰত আৰু চীনৰ মাজত অনুষ্ঠিত হ'ব ভাৰত চীনৰ দ্বিপাক্ষিক বিষয়ৰ ওপৰত আলোচনা কৰা নহ'ব এই সন্মিলনখনত যিহেতু চীনতে উদ্ভৱ হৈছিল কৰোণা ভাইৰাছ আৰু কৰোণাৰ ওপৰত আলোচনা চলিব এই সন্মিলনত প্ৰধানমন্ত্ৰী মোদীয়ে আলোচনা কৰিব পাৰে আতংকবাদৰ পৰিস্থিতি সম্পৰ্কেও যিহেতু আতংকবাদৰ পৰিস্থিতি এক ভয়ংকৰ পৰিস্থিতি সেই পৰিস্থিতিৰ সম্পৰ্কে প্ৰধানমন্ত্ৰী মোদীয়ে আলোচনা কৰিব এই বৈঠকত এক ব্ৰিক্স সন্মিলন অনুষ্ঠিত হ'ব ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ অধ্যক্ষতাত আৰু মুখামুখি হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু জিনপিং দ্য টাইমছ অফ ইণ্ডিয়াৰ খবৰ অনুসৰি সহযোগিতা স্থাপন আৰু গোলকীয় বিষয়ৰ ওপৰত হ'ব আলোচনা আৰু ভাৰ্চুৱেল ফৰ্মেটত এই আলোচনাত মিলিত হ'ব ভাৰত আৰু চীন গ্ল'বেল ষ্টেবিলিটি শ্বেয়াৰ্ড ছিকিউৰিটি এণ্ড ইনোভেটিভ গ্ৰ'থক লোৱা হৈছে মূল বিষয় পুনৰবাৰ জনাইছোঁ আজি যি ব্ৰিক্স সন্মিলন অনুষ্ঠিত হ'ব এই সন্মিলনৰ মূল বিষয়বস্তু হৈছে গ্ল'বেল ষ্টেবিলিটি শ্বেয়াৰ্ড ছিকিউৰিটি আৰু ইনোভেটিভ গ্ৰ'থ ভাৰত আৰু চীনৰ মাজত অব্যাহত আছে সীমা বিবাদ এই সীমা বিবাদ কিন্তু এই সন্মিলনৰ বিষয়বস্তু নহয় কৰোণাৰ ওপৰত আলোচনা চলিব এই ব্ৰিক্স সন্মিলনত আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব এই সন্মিলনখন আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আলোচনা কৰিব পাৰে এই বৈঠকত আতংকবাদৰ পৰিস্থিতি সম্পৰ্কেও